Hello friend, as a picture episode এই ধৰণৰ ফটো কিদৰে এডিট কৰে মই অডিও যদি কম ভাল পালে প্লিজ লাইক কমেন্ট এণ্ড সাবস্ক্ৰাইব কৰিব ডবলক মেন ভিডিওটো লৈ প্ৰথমতে পিকচাৰ এপছত ফটোখন এড কৰি ড্ৰ তলত গৈ ফটোখনৰ বেকগ্ৰাউণ্ড এৰেঞ্জ কৰি লম এতে লেয়াৰত গৈ এতে সিলেক্ট কৰি 108 সিলেক্ট কৰি ব্ৰাছৰ সাইজ ওপাসিটি হাৰ্ডনেস মিলাই লৈ এনেকে ভালদৰে এৰেঞ্জ কৰি লম যিমানে ভালদৰে ফটোখন টাইম দি এৰেঞ্জ কৰে সিমানে ভাল এৰেঞ্জ হ'ব ফটোখন আচ্ছা মই ভিডিওটি অলপ স্কিপ কৰি দিও কাৰণ ভিডিওটি বহুত দীঘল হৈ যাব এতিয়া এই থ্ৰেডত গৈ ফটোখন সিম্পল সেভ কৰি লম নেক্সট বেক আহি বেকগ্ৰাউণ্ডখন সিলেক্ট কৰি লম এই বেকগ্ৰাউণ্ডৰ লিংক ডেসক্ৰিপচনত দিছো আপুনি সিম্পল যাই ডাউনলোড কৰি ল'ব এতিয়া এড ফটোত গৈ বেকগ্ৰাউণ্ড এৰেঞ্জ কৰা ফটোখন এড কৰি লম ধুনীয়াকৈ এডজাষ্ট কৰি লম ডান এতিয়া এড ফটোত গৈ এটা বক্সৰ পিনজি এড কৰি লম এই পিনজিৰ লিংক ডেসক্ৰিপচনত আছে আপুনি যাই ডাউনলোড কৰি ল'ব ভালদৰে এডজাষ্ট কৰিম অপাসিটি কম কৰি লৈ এডজাষ্ট হৈ গ'ল ৰাইট এতিয়া ফটোখনত অলপ শ্যাডো দিম ব্ৰাইটনেছ কমাই saturation কমাই এৰেজাৰ তলত গৈ ইনভাৰ্ট কৰি ব্ৰাছৰ সাইজ opacity hardness মিলাই লৈ এনেকৈ জুম কৰি ভালদৰে শ্যাডো বনাম এতিয়া কমপ্লিট শ্যাডো হৈ গ'ল সিম্পল রাইট করিম ব্রাইটনেস কম বেশি করে চাব পাৰো ডান নেক্সট এতিয়া এড ফটোত গৈ এটা পানীৰ পিএনজি এড কৰিম লাইটিং মোড চেঞ্জ কৰি লাইটন ৰাখিম ভালদৰে এনেকৈ মডেলৰ মুখত ৰাখিম ইৰেজাৰ তলত গৈ ইনভাৰ্ট কৰি ভালদৰে এনেকৈ এড কৰি ল'ম এটা পানির পিএনজির এটা ডুপ্লিকেট বনাই লম পুরাকে এতে এডজাস্ট করে দিম বাহিৰৰ পাৰ্ট এৰেঞ্জ কৰি লম সম্পূৰ্ণ এড হৈ গ'ল ৰাইট কৰিম এতিয়া এড ফটোত গৈ মাছৰ পিএনজি দুখন এড কৰিম লাইটিং মোড চেঞ্জ কৰি মাল্টিপ্লাই ৰাখিম ভালদৰে এডজাষ্ট কৰি লম ঠিক তেনেদৰে ইখনৰো লাইটিং মোড চেঞ্জ কৰি এয়াৰ লাইটেন ৰাখিম এই পিনজি ডুপ্লিকেট কৰি মাছৰ সংখ্যা বহুত বনাই লম ভালদৰে এডজাষ্ট কৰিম হৈ গ'ল এটা পিকচাৰ এপছত কাম হৈ গ'ল এটা ফটোখন সেভ কৰি লাইটৰুম এপছত অলপ কালাৰ ইফেক্ট দিম লাইটত গৈ কন্ট্ৰাষ্টটো প্লাস কৰিম শ্যাডো অলপমান প্লাস হাইলাইট অকমান মাইনাস কৰিম নেক্সট কালাৰত গৈ টেম্পাৰেচাৰ অকমান মাইনাস ৰাখিম 10 to মাইনাস ৰাখিম অকমান ভাইব্ৰেন্স অকমান প্লাস কৰিম নেক্সট কালাৰ মিক্সত গৈ orange কালাৰত গৈ luminance অকমান প্লাস কৰি ফেচাল কালাৰটো হোৱাইট কৰি দিম নেক্সট ব্লু কালাৰত গৈ luminance অকমান প্লাস কৰিম saturation অকমান প্লাস কৰিম luminance অকমান মাইনাস কৰি ডাৰ্ক ইফেক্ট দিম নেক্সট কালাৰ saturation কম কৰি দিম ৰেড কালাৰটো অকমান saturation মাইনাস ৰাখিম কাৰণ ফেচটো ৰেড আহিছে ডান কৰি ইফেক্টত গৈ টেক্সচাৰ ক্লিয়াৰিটি অকমান ইনক্ৰিজ কৰি দিম ভিগনেট মাইনাস ৰাখিম 23 মিড পইণ্ট অকমান ইনক্ৰিজ কৰিম ডিটেইল সেট কৰি নয়েজ ৰিডাকশ্যন আৰু শাৰ্পনেছ অকমান প্লাস কৰিম এটা সম্পূৰ্ণ হৈ গ'ল বিফৰ এণ্ড আফটাৰ এটা শ্বেয়াৰত গৈ ফটোখন সিম্পল সেভ কৰি লম
যদি এই ভিডিওটো ভাল লাগিছে প্লিজ লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব